লৈ আহিছো এক বিগ ব্রেকিং নিউজ। অবয়কট স্পষ্টীকরণ দিলে সিরাজউদ্দিন আজমলে। অসমীয়া ভাষাক অপমান করা বলে বাতৰি প্ৰকাশৰ পিছতে সামাজিক মাধ্যমত স্পষ্টীকরণ আগবঢ়ালে যমুনামুখৰ বিধায়কজনে। নিজৰ ফেসবুক ওয়ালত নিজকে অসম সাহিত্য সভাৰ আজীবন সদস্যরূপে লিখিলে তেওঁ। প্ৰথমে আমি ফেসবুক পোষ্টটো পঢ়ি শুনাই দিব বিচাৰিছো। অসমীয়া ভাষা সন্দৰ্ভত মোৰ এটি বক্তব্যক একাংশ সংবাদ গোষ্ঠী আৰু তথাকথিত কিছু বুদ্ধিজীৱীয়ে বিকৃত কৰা দেখি মোৰ বেয়া লাগিছে। যিহেতু বিষয়টো ৰাষ্ট্ৰীয় ৰাজনীতিৰ সৈতে জড়িত, সেয়ে মই ইংৰাজীতে ক'ব বিচাৰিছিলোঁ। এনেই মই প্ৰথম ব্যক্তি নহয় যিয়ে সাংবাদিকৰ প্ৰশ্নৰ ইংৰাজীত উত্তৰ দিছিলোঁ। যদি কোনোবাই চাব বিচাৰে মই আৰু মোৰ পৰিয়ালে অসমীয়া ভাষাৰ কাৰণে কি কি কৰি আছোঁ, তেন্তে এবাৰ সোজাই লৈ আহক। মই অসম সাহিত্য সভাৰ আজীৱন সদস্য। আজমল ফাউণ্ডেশ্যনে অসমীয়া ভাষা আৰু সংস্কৃতিৰ বিকাশৰ বাবে বিভিন্ন পদক্ষেপ লৈ আছে। অসমীয়া ভাষা নজনা লোকক অসমীয়া শিকাবলৈ আজমল ফাউণ্ডেশ্যনে অহৰহ প্ৰচেষ্টা চলাই গৈছে। আমি বিশ্বৰ বহু প্ৰসিদ্ধ বিভিন্ন ভাষাৰ কিতাপ অসমীয়ালৈ অনুবাদ কৰাইছোঁ আৰু বহুতো আছে। একেটা বক্তব্যত মই এই কথাও কৈছোঁ যে মই এজন অসমীয়া আৰু অসমক মই ভাল পাওঁ। অনুগ্ৰহ কৰি তিলটোকে তাল কৰাৰ পূৰ্বে মোৰ বক্তব্যটো ভালকৈ চাওক। জয় আই অসম।